মোৰ প্ৰিয় দেশবাসী নমস্কাৰ। আজি 26 জানুৱাৰী, গণৰাজ্য দিৱসৰ অনেক শুভকামনা। আজি 2020 চনৰ প্ৰথমটো মন কী বাতত আপোনালোকৰ সৈতে মোৰ মিলন ঘটিছে। তদুপৰি চলিত বছৰৰ আৰু এইটো দশকৰ এয়া প্ৰথম কাৰ্যসূচী। বন্ধুসকল, এই বছৰৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীৰ বাবে মন কী বাতৰ সময়সূচী পৰিৱৰ্তন কৰিবলগা হ'ল। সেইকাৰণেই এটি বেলেগ সময়সূচীত মন কী বাত আগবঢ়াবলগা হ'ল। বন্ধুসকল, দিন বাগৰে, সপ্তাহ সলনি হয়, মাহ সলনি হয়, বছৰো সলনি হয়, একে সময়তে ভাৰতীয় লোকৰ উৎসাহো বৃদ্ধি পায়। আমিও কম নহয়, কিবা এটা কৰিমেই এনে মনোভাৱৰ সংকল্প জাগি উঠে। দেশ আৰু সমাজৰ বাবে কিবা এটা কৰাৰ ভাৱনা প্ৰত্যেক দিনে পূৰ্বতকৈ অধিক সবল হোৱা দেখা গৈছে। বন্ধুসকল, মন কী বাতত আকৌ এবাৰ আমি সকলো লগ হৈছোঁ। ন ন বিষয়ত আলোচনা কৰিবলৈ দেশত আজিকালি বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হয়। ভাৱৰ আদান প্ৰদান আৰু জ্ঞানবৰ্ধনৰ যোগেদি একেলগে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত মন কী বাতে এক মঞ্চ তৈয়াৰ কৰিছে। সেয়েহে প্ৰত্যেক মাহতে হাজাৰ হাজাৰ লোকৰ নিজৰ মতামত, নিজৰ প্ৰচেষ্টা আৰু অনুভৱ শ্বেয়াৰ কৰিছে। সেইসকলৰ পৰাই সমাজে প্ৰেৰণা লাভ কৰে, আৰু তেনে কিছু অসাধাৰণ প্ৰেৰণাৰ কথাই আলোচনা কৰিবলৈ সুবিধা লাভ কৰিছোঁ। কোনোবাই কৰি দেখুৱাইছে, আমিও কৰিব পাৰিমনে? এই বাক্যশাৰী সাৰোগত কৰি দেশত এটি ডাঙৰ পৰিৱৰ্তন হ'ব পাৰে। ইয়াকেই সহজ ৰূপত বিকশিত কৰি স্থায়ী ৰূপ দিব পৰা যায়। এনেকুৱা কিছুমান প্ৰশ্নৰ উত্তৰ দিবলৈ, কিছু আহ্বান জনাবলৈ মন কী বাতৰ যোগেদি চেষ্টা কৰা হয়। পূৰ্বৰ বছৰবোৰত আমি বহুতো সৰু সৰু সংকল্প লৈছিলোঁ, যেনে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক পুনৰ ব্যৱহাৰ নকৰা, খাদী আৰু স্থানীয় সামগ্ৰী ক্ৰয় কৰা, স্বচ্ছতা, কন্যা সন্তানক মৰ্যাদা দিয়া, কম নগদ ধনৰ অৰ্থনীতিৰ নতুন ধাৰণাৰ ওপৰত গুৰুত্ব দিয়া ইত্যাদি। এনেকুৱা বহুতো সংকল্পৰ জন্ম হয় আমাৰ মন কী বাত অনুষ্ঠানতেই আপোনালোকৰ প্ৰচেষ্টাত। মোলৈ এখন ভাল চিঠি আহিছে। লিখিছে বিহাৰৰ শৈলেশে, কিন্তু বৰ্তমান তেওঁ বিহাৰত নাথাকে। তেওঁ কৈছে যে দিল্লীত থাকি তেওঁ এতিয়া NGO এটাত কাম কৰে। শ্ৰীমান শৈলেশে লিখিছে, মোদী ডাঙৰীয়া, আপুনি মন কী বাত অনুষ্ঠানত সদায়ে এটি আহ্বান জনায়। তাৰে কেইবাটাও কাম মই কৰিছোঁ। শীতৰ দিনত কাপোৰ গোটাই প্ৰয়োজন হোৱাসকলৰ মাজত বিলাই দিছোঁ। মই মন কী বাতৰ পৰাই অনুপ্ৰাণিত হৈ কিছুমান কাম কৰিবলৈ আৰম্ভ কৰিছোঁ, কিন্তু কিছুমান কথা মই পাহৰি যাওঁ আৰু সেয়ে কিছু কাম কৰিব নোৱাৰিলোঁ। এই নতুন বছৰৰ পৰাই মন কী বাতৰ এখন তালিকা তৈয়াৰ কৰিছোঁ, য'ত সকলো কাম টুকি ৰাখিছোঁ, যেনেকৈ নতুন বছৰত এটি নতুন সংকল্প গ্ৰহণ কৰা হয়। মোৰ এনে লাগে এইবোৰ সৰু সৰু কথা, কিন্তু ই ডাঙৰ পৰিৱৰ্তন আনিব পাৰে। এনেকুৱা আঁচনি নিজৰ স্বাক্ষৰৰ সৈতে পুনৰ মোলৈ ঘূৰাই পঠিয়াব পাৰে। শৈলেশজী, আপোনালৈ বহুত বহুত অভিনন্দন আৰু শুভকামনা। আপোনাৰ নতুন বছৰৰ সংকল্প মন কী বাত চাৰ্টাৰ এক প্ৰেৰণাদায়ক প্ৰচেষ্টা। মোৰ নিজৰ ফালৰ পৰা শুভকামনা লিখি আপোনালৈ পুনৰ পঠিয়াম। বন্ধুসকল, মন কী বাত চাৰ্টাৰ মই যেতিয়া পঢ়িছোঁ, মই আচৰিত হৈছোঁ। কিমান যে কথা আছে, কিমান যে হেশ্বটেগ আছে, আৰু আমি সকলোৱে মিলি সমাধানো কৰিছোঁ। কেতিয়াবা সৈন্যবাহিনীৰ লোকসকলক অভিনন্দন জনোৱাৰ বাবে সন্দেশ টু ছোলজাৰ্ছ অভিযান, খাদী বিক্ৰীৰ ক্ষেত্ৰত খাদী ফৰ নেশ্যন, খাদী ফৰ ফেশ্বন, এই অভিযানে এতিয়া নতুন শিখৰত স্থান পাইছে। স্থানীয় বস্তু ক্ৰয় কৰাৰ ওপৰত গুৰুত্ব দিয়া হৈছে। আমি ফিট ইণ্ডিয়া ফিট, ইয়াৰ যোগেদি ফিটনেছ সম্পৰ্কে সজাগতা বৃদ্ধি কৰা হৈছে। মাই ক্লিন ইণ্ডিয়া অথবা মূৰ্তি পৰিষ্কাৰৰ যোগেদি স্বচ্ছতা অভিযানক এক গণ আন্দোলনৰ ৰূপ দিয়া হৈছে। হেশ্বটেগ নো টু ড্ৰাগছ, হেশ্বটেগ ভাৰত কি লক্ষ্মী, হেশ্বটেগ ছেল্ফ ফৰ ছ'চাইটি, হেশ্বটেগ ষ্ট্ৰেছ ফ্ৰী এক্সামিনেশ্যন, হেশ্বটেগ সুৰক্ষা বন্ধন, হেশ্বটেগ ডিজিটেল ইকনমি, হেশ্বটেগ ৰোড ছেফটি, কিমান যে আছে সীমা সংখ্যা নাই। শৈলেশজী, মন কী বাত চাৰ্টাৰ দেখি এনে ভাৱ হৈছে তালিকাখন বহুত দীঘলীয়া হ'ব। আহক আমি এই যাত্ৰা অব্যাহত ৰাখোঁ। এই মন কী বাত চাৰ্টাৰত থকা নিজৰ অভিৰুচিমতে এটি কাৰ্যৰ সৈতে
জড়িত হোক। হ্যাশট্যাগ ব্যবহার করে সকলোরে সৈতে নিজের অরিহণা গৌরবেরে শেয়ার করক, বন্ধুর পরিয়ালবর্গকো উৎসাহিত করক। ভারতবাসী এখোজ দিয়া মানে দেশখন 130 কোটি খোজ আগুয়াই যাওয়া। সেই কারণে চরৈবতী চরৈবতী চরৈবতী, আগবাড়ি যাওয়া আগবাড়ি যাওয়া আগবাড়ি যাওয়া, এই মন্ত্রে নিজের প্রয়াস অব্যাহত রাখক। মোর প্রিয় দেশবাসী, মন কি বাত চার্টারের বিষয়ে আমি কথা পাতিল। স্বচ্ছতার পাছত জনগণের সামূহিক অংশগ্রহণ আজিকালি আরও একটা দিকত ধাবিত হয়েছে, সেয়া হল জল সংরক্ষণ। জল সংরক্ষণের বাবে দেশের চুকে কোণে বহুলভাবে উদ্ভাবনীমূলক প্রচেষ্টা গ্রহণ করা হয়েছে। যোৱা বছর মৌসুমীর সময়ত গ্রহণ করা এই জল শক্তি অভিযান জনগণের অংশগ্রহণে উৎসাহজনক সফলতার দিকে আগবাড়িছে। যথেষ্ট সংখ্যক কুয়া আর পুখুরী আদি খন্দা হয়েছে। এই অভিযানত সমাজের সকলো স্তরের লোকেই অংশগ্রহণ করেছে। রাজস্থানের ঝালোর জেলার দুটা ঐতিহাসিক জলভাণ্ডার জাবর জোথর আর লেতেরা পানীরে ভরি পড়ছিল। ভদ্রাই আর থানওয়ালা পঞ্চায়েতের অগণন লোকে জল শক্তি অভিযানের অধীনত বরষুণের বতর আরম্ভ হওয়ার পূর্বেই জলভাণ্ডার দুটা পরিষ্করণের কাম আরম্ভ করিলে। কোনোয়ে যদি শ্রমদান করিলে, কোনোয়ে আকৌ ধনদান করিলে। ইয়ার ফলস্বরূপে এই জলভাণ্ডার দুটা এতিয়া তেওঁলোকর জীবনরেখা স্বরূপ। উত্তর প্রদেশের বারাবাঙ্কির কাহিনীও প্রায় একই। ইয়াত 43 হেক্টর মাটিকালি জোড়া সরাহী নামৰ বিলখনৰ অন্তিম ক্ষণ উপস্থিত হোৱাৰ উপক্রম হৈছিল। কিন্তু গাঁওবাসীয়ে সংকল্প গ্রহণ কৰি বিলখন পুনৰজীৱিত কৰি তুলিলে। ইমান ডাঙৰ অভিযান এটাৰ কোনো বাধা বিপত্তি নোহোৱাকৈ অন্ত পৰিল। ইখনৰ পিছত সিখন গাঁৱৰ লোকে এই অভিযানত অংশগ্রহণ কৰিলে। ইমানেই নহয়, 1 মিটাৰ ওখকৈ বিলখনৰ পাৰো বান্ধি পেলোৱা হল। বিলখন এতিয়া পরিষ্কার পানীরে জলমল, চৌপাশর পরিবেশ বিভিন্ন চড়াইর কাকলিরে মুখর। উত্তরাখণ্ডর আলমোড়া হলভানী হাইওয়ের সমীপর সুনিয়াকোট গাঁৱৰ পৰাও জনগণের অংশগ্রহণের এনে এটা বাতৰি পোৱা গৈছে। জল সংকটৰ পৰা মুক্তি লাভ কৰিবলৈ গাঁওবাসীয়ে নিজেই গাঁওখনলৈ পানী অনার সংকল্প গ্রহণ করলে। গাঁৱৰ ৰাইজে অর্থ সংগ্রহ করলে, আঁচনি তৈয়াৰ কৰা হল, তেওঁলোকে শ্রমদান করলে আৰু প্ৰায় 1 কিলোমিটাৰ দূৰৰ পৰা গাঁৱলৈকে পাইপ বহুওৱা হল, পাম্পিং ষ্টেচন এটা বহুওৱা হল। আৰু ইয়াৰ লগে লগে 2 দশকজোৰা পুৰণি সমস্যা এটাৰ চিৰদিনৰ বাবে সমাধান হল। তামিলনাডুত নলীনাদত বৰষুণৰ পানী জমা কৰি ৰখাৰ এক উদ্ভাৱনী কৌশলৰ বিষয়ে জানিব পৰা গৈছে। জল সংৰক্ষণৰ সৈতে জড়িত এনে অধিক কাহিনী আছে যিবোৰে নিউ ইণ্ডিয়া নতুন ভাৰতৰ ভাৱনাটোক শক্তিশালী কৰিছে। জল শক্তির এনে একো একোগৰাকী হোতার বিষয়ে জানিবলৈ আজি সমগ্র দেশেই আগ্রহী হৈ আছে। আপোনাৰ অঞ্চলত জল সঞ্চয় আৰু সংৰক্ষণৰ বাবে কৰা এনে প্ৰচেষ্টাৰ সবিশেষ ফটো আৰু ভিডিঅ' সহ হেশটেগ জল শক্তি ফৰ ইণ্ডিয়াত শ্বেয়াৰ কৰিবলৈ মই সকলোকে অনুৰোধ জনালো। মোৰ প্ৰিয় দেশবাসী আৰু বিশেষকৈ মোৰ যুৱ বন্ধুসকল, আজি মন কি বাতৰ যোগেদি অসম চৰকাৰ আৰু অসমৰ জনগণক খেলো ইণ্ডিয়াৰ চমকপ্ৰদ আয়োজনৰ বাবে অশেষ অভিনন্দন জনাইছো। বন্ধুসকল, 22 জানুৱাৰীৰ দিনা গুৱাহাটীত তৃতীয় খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া মহোৎসৱৰ সামৰণি পৰিল। বিভিন্ন ৰাজ্যৰ প্ৰায় 6000 খেলুৱৈয়ে ইয়াত ভাগ ললে। আপোনালোকে জানি আচৰিত হ'ব যে এই ক্ৰীড়া মহোৎসৱত 80টাকৈ অভিলেখ ভংগ হল, আৰু মই গৌৰৱান্বিত যে ইয়াৰে 56টা অভিলেখ ভংগ কৰিলে আমাৰ জীয়ৰীসকলে। এই সাফল্য আমাৰ কন্যা সন্তানসকলৰ, বিজয়ী প্ৰতিযোগীসকলৰ লগতে প্ৰতিযোগিতাত ভাগ লোৱা সকলো প্ৰতিযোগীকে মই অভিনন্দন জনাইছো। লগতে খেলো ইণ্ডিয়াৰ সফল আয়োজনৰ বাবে ইয়াৰ সৈতে জড়িত সকলো ব্যক্তি, প্ৰশিক্ষক আৰু কাৰিকৰী বিষয়াসকলক কৃতজ্ঞতা জ্ঞাপন কৰিছো। এয়া আমাৰ সকলোৰে বাবে অতি আনন্দৰ কথা যে বছৰে বছৰে খেলো ইণ্ডিয়া ক্ৰীড়া মহোৎসৱত অংশগ্ৰহণকাৰীৰ সংখ্যা বাঢ়ি আহিছে। স্কুল পৰ্যায়তো যে ক্ৰীড়াৰ প্ৰতি শিশুসকলৰ আগ্ৰহ বাঢ়িছে, এই কথাই তাকেই সূচায়। মই আপোনালোকক জনাব বিচাৰোঁ যে 2018 চনত যেতিয়া খেলো ইণ্ডিয়া ক্ৰীড়া মহোৎসৱ আৰম্ভ হৈছিল তেতিয়া 3500 গৰাকী খেলুৱৈয়ে ভাগ লৈছিল।
কিন্তু মাত্র তিনি বছৰৰ ভিতৰতে খেলুৱৈৰ সংখ্যা 6000ৰ অধিক হল, অর্থাৎ প্রায় দুগুণ। কেৱল এয়াই নহয়, মাত্র তিনি বছৰতে খেলো ইণ্ডিয়া ক্রীড়া মহোৎসৱৰ যোগেদি 3200গৰাকী প্ৰতিভাৱান শিশুক আমি পাবলৈ সক্ষম হৈছো। ইয়াৰ ভিতৰত এনে বহুতো শিশু আছে যিসকলে অভাৱ আৰু দৰিদ্ৰতাৰ মাজত ডাঙৰ দীঘল হৈছে। খেলো ইণ্ডিয়াত ভাগ লোৱা শিশু আৰু তেওঁলোকৰ পিতৃ-মাতৃৰ ধৈৰ্য আৰু দৃঢ় সংকল্পৰ কাহিনী এনেকুৱা যিয়ে প্ৰতিগৰাকী ভাৰতীয়ক প্ৰেৰণা যোগাব পাৰে। গুৱাহাটীৰ পূৰ্ণিমা মণ্ডলৰ কথাকেই চাওকচোন। তেওঁ নিজে গুৱাহাটী পৌৰ নিগমৰ এগৰাকী চাফাই কৰ্মচাৰী, কিন্তু তেওঁৰ কন্যা মালবিকাই যিদৰে ফুটবলত দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছে, তেনেকৈ তেওঁৰ এজন ল'ৰা সুজিতে খোখোত আৰু আনজন ল'ৰা প্ৰদীপে হকী খেলত অসম দলক প্ৰতিনিধিত্ব কৰিছে। ঠিক তেনেদৰে আমাক গৌৰৱান্বিত কৰিব পাৰে তামিলনাডুৰ যোগানন্থনৰ কাহিনীয়ে। তেওঁ নিজে তামিলনাডুৰ বিড়ি প্ৰস্তুত কাৰ্যত জড়িত, কিন্তু তেওঁৰ কন্যা পূৰ্ণাশ্ৰীয়ে ভাৰোত্তোলনত সোণৰ পদক জয় কৰি সকলোৰে হৃদয় জয় কৰিলে। যেতিয়া মই ডেভিড বেকহামৰ নাম লওঁ, তেতিয়া আপুনি ক'ব বিখ্যাত আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰ বুলি। কিন্তু এতিয়া আমাৰো এগৰাকী ডেভিড বেকহাম আছে, আৰু তেওঁ গুৱাহাটীত অনুষ্ঠিত যুৱ ক্ৰীড়া মহোৎসৱত স্বৰ্ণপদক জয় কৰিছে, আৰু তাকো তেওঁ চাইক্লিঙৰ 200 মিটাৰ স্প্ৰিণ্ট শাখাত। মই কিছুদিন আন্দামান নিকোবৰত গৈ আছিলোঁ। কাৰ নিকোবৰ দ্বীপৰ বাসিন্দা ডেভিডে শৈশৱতে পিতৃ-মাতৃক হেৰুৱাইছিল। খুৰাকে ডেভিডক ফুটবলাৰ হিচাপে গঢ় দিব বিচাৰিছিল, আৰু সেয়ে বিখ্যাত ফুটবলাৰগৰাকীৰ নামেৰে তেওঁৰ নাম ৰাখিছিল। কিন্তু ডেভিডৰ ৰাপ আছিল চাইক্লিঙত। খেলো ইণ্ডিয়া আঁচনিৰ অধীনত তেওঁক বাছনি কৰা হৈছিল, আৰু আজি চাওক তেওঁ চাইক্লিঙত এক নতুন অভিলেখ গঢ়িলে। ভিৱানীৰ প্ৰশান্ত সিং কানহাইয়াই পোল ভল্টত নিজৰেই ৰাষ্ট্ৰীয় অভিলেখ ভংগ কৰিলে। 19 বছৰীয়া প্ৰশান্ত এটি কৃষক পৰিয়ালৰ সন্তান। আপোনালোকে জানি আচৰিত হ'ব যে প্ৰশান্তে মাটিতে পোল ভল্টৰ অনুশীলন কৰিছিল। এই কথা জানিব পাৰি ক্ৰীড়া বিভাগে তেওঁৰ প্ৰশিক্ষকক দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত একাডেমি চলোৱাত সহায় কৰিলে, আৰু আজি প্ৰশান্তে তাত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। মুম্বাইৰ কৰিণা চাংটাৰ বিষয়ে শুনিলে আমি গম পাওঁ কোনো পৰিস্থিতিতে হাৰ নমনাৰ তেওঁৰ যি এক উদ্যম, সকলোকে এই কথাই অনুপ্ৰেৰণা যোগাব পাৰে। কৰিণাই 17 বছৰৰ অনূৰ্ধৰ 100 মিটাৰ ব্ৰেষ্ট্ৰকত সোণৰ পদক জয় কৰিলে আৰু লগতে নতুন ৰাষ্ট্ৰীয় অভিলেখ গঢ়িলে। 10ম শ্ৰেণীত পঢ়ি থকা কৰিণাৰ জীৱনলৈ এনে এক সময়ো আহিছিল যেতিয়া আঁঠুৰ আঘাতৰ বাবে কৰিণাই প্ৰশিক্ষণ এৰিব লগা হৈছিল। কিন্তু কৰিণা আৰু মাকে সাহস নেহেৰুৱালে, আৰু আজি তাৰ ফলাফল আমি সকলোৱে দেখিছো। মই প্ৰতিগৰাকী খেলুৱৈৰ উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিছো, লগতে মই দেশবাসীৰ হৈ তেওঁলোকৰ পিতৃ-মাতৃক প্ৰণাম জনাইছো যিসকলে দৰিদ্ৰতাক নিজৰ সন্তানৰ ভৱিষ্যতৰ হেঙাৰ হ'বলৈ নিদিলে। আমি সকলোৱে জানো যে ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাৰ যোগেদি যিদৰে খেলুৱৈসকলে নিজৰ প্ৰতিভাৰ প্ৰদৰ্শনৰ সুযোগ পায়, তেনেদৰে আন ৰাজ্যৰ সংস্কৃতিৰ সৈতেও পৰিচয় হোৱাৰ সুবিধা পায়। সেয়েহে আমি খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া মহোৎসৱৰ দৰে প্ৰতিবছৰে খেলো ইণ্ডিয়া বিশ্ববিদ্যালয় ক্ৰীড়া মহোৎসৱো আয়োজন কৰাৰ সিদ্ধান্ত লৈছো। বন্ধুসকল, অহা 22 ফেব্ৰুৱাৰীৰ পৰা 1 মাৰ্চলৈ ওড়িশাৰ কটক আৰু ভুৱনেশ্বৰত প্ৰথম খেলো ইণ্ডিয়া বিশ্ববিদ্যালয় ক্ৰীড়া মহোৎসৱ অনুষ্ঠিত হ'ব। ইয়াত ভাগ ল'বলৈ 3000তকৈ অধিক খেলুৱৈক নিৰ্বাচন কৰা হৈছে। মোৰ প্ৰিয় দেশবাসী, এতিয়া পৰীক্ষাৰ সময়। নিশ্চিতভাৱে বিদ্যাৰ্থীসকলে পৰীক্ষাৰ বাবে অন্তিম প্ৰস্তুতিত ব্যস্ত হৈ আছে। দেশৰ কোটি কোটি বিদ্যাৰ্থীৰ সৈতে পৰীক্ষা পে চৰ্চাৰ মোৰ যি অনুভৱ, মই বিশ্বাসেৰে ক'ব পাৰোঁ যে দেশৰ যুৱক যুৱতীসকল আত্মবিশ্বাসেৰে পূৰ্ণ আৰু সকলো প্ৰত্যাহ্বানৰ বাবে তেওঁলোক সাজু হৈছে। বন্ধুসকল, এফালে পৰীক্ষাৰ সময়, আনফালে শীতৰ বতৰ। এই দুয়োটাৰ মাজত মই বিচাৰোঁ যে সকলোৱে নিজকে সুস্থ কৰি ৰাখিব, নিশ্চয়কৈ অলপ হ'লেও ব্যায়াম কৰিব, খেলা ধূলাও কৰিব। খেলা ধূলা হৈছে নিজকে সুস্থ ৰখাৰ মূল মন্ত্ৰ। অৱশ্যে এই সময়ত মই দেখিবলৈ পাইছো যে ফিট ইণ্ডিয়াক লৈ
বহুতো কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। তাত অংশ লোৱা লাখ লাখ দেশবাসীয়ে সুস্থ হৈ থকাৰ এক বাৰ্তা প্ৰেৰণ কৰিছে। আমাৰ নিউ ইণ্ডিয়া সম্পূৰ্ণৰূপে সুস্থ হৈ থাকক, তাৰ বাবে প্ৰতিটো স্তৰত যিবোৰ প্ৰয়াস আমি দেখিবলৈ পাইছোঁ সেয়া উদ্যম আৰু উৎসাহেৰে ভৰা। যোৱা বছৰ নৱেম্বৰ মাহত আৰম্ভ হোৱা ফিট ইণ্ডিয়া স্কুলৰ প্ৰয়াসো এতিয়া সফল হ'বলৈ ধৰিছে। মোক জনোৱা মতে এতিয়ালৈ 65,000তকৈও অধিক বিদ্যালয়ে অনলাইন পঞ্জীয়ন কৰি ফিট ইণ্ডিয়া স্কুলৰ প্ৰমাণ পত্ৰ লাভ কৰিছে। মই আশা কৰোঁ যে দেশৰ আনবোৰ বিদ্যালয়েও পঢ়াৰ সৈতে শাৰীৰিক কৰ্মসূচী আৰু খেলা ধূলাও যোগ দি ফিট স্কুলত পৰিণত হওক। লগতে মই প্ৰতিগৰাকী দেশবাসীক আহ্বান জনাওঁ যাতে তেওঁলোকে দৈনিক কৰ্মসূচীৰ ভিতৰত শাৰীৰিক শ্ৰমক অধিক গুৰুত্ব প্ৰদান কৰে, প্ৰতিদিনে নিজকে মনত পেলাই দিয়ে যে আমি ফিট মানে ইণ্ডিয়া ফিট। মোৰ প্ৰিয় দেশবাসী, দুসপ্তাহ আগলৈকে ভাৰতৰ বিভিন্ন প্ৰান্ত বিভিন্ন উৎসৱেৰে উখল মাখল হৈ আছিল। পাঞ্জাৱত লোহৰী উৎসৱে যেনেকৈ উৎসাহ উদ্দীপনাৰ সৃষ্টি কৰিছিল, তেনেদৰে তামিলনাডুৰ ভাই ভনীসকলে পোংগল উৎসৱৰ মাধ্যমেৰে তিৰুৱল্লুৱৰৰ জয়ন্তী উদযাপন কৰিছিল। অসমত যিদৰে বিহুৰ মনোহৰ ৰূপ প্ৰকাশ পাইছিল, তেনেকৈ গুজৰাটৰ আকাশ উত্তৰায়ণৰ আনন্দত ৰং বিৰঙী চিলাৰে ভৰি পৰিছিল। এই সময়তে দিল্লী এক ঐতিহাসিক ঘটনাৰ সাক্ষী হৈ ৰৈছিল। দিল্লীত এখন গুৰুত্বপূৰ্ণ চুক্তি স্বাক্ষৰিত হৈছিল। ইয়াৰ লগে লগে 25 বছৰীয়া পুৰণি ব্ৰু ৰিয়াং শৰণাৰ্থীৰ দুখজনক এটা অধ্যায়ৰ পৰিসমাপ্তি ঘটিছিল। ব্যস্ততাৰ বাবে আপোনালোকে হয়তো এই ঐতিহাসিক চুক্তিখনৰ কথা বিশদভাৱে গম পোৱা নাই, সেয়ে মন কী বাতত এই বিষয়ে কিছু কথা আলোচনা কৰোঁ বুলি ভাবিলোঁ। এই সমস্যাটো 90ৰ দশকৰ। 1997 চনত উত্তেজনাপূৰ্ণ কিছুমান পৰিস্থিতিৰ বাবে ব্ৰু ৰিয়াং জনগোষ্ঠীৰ লোকসকলে মিজোৰামৰ পৰা ত্ৰিপুৰালৈ গৈ আশ্ৰয় ল'বলগীয়া হৈছিল। শৰণাৰ্থীসকলক উত্তৰ ত্ৰিপুৰাৰ কাঞ্চনপুৰত থকা এটা অস্থায়ী শিবিৰত ৰখা হৈছিল। ব্ৰু ৰিয়াং সম্প্ৰদায়ৰ লোকসকলে শৰণাৰ্থী ৰূপেৰে জীৱনৰ এচুৱা সময় অতিবাহিত কৰা কথাটো সঁচাকৈয়ে দুখজনক। শিবিৰত জীৱন কটোৱা মানেই সকলো প্ৰাথমিক সা সুবিধাৰ পৰা বঞ্চিত হোৱা। ঘৰ বাৰী নোহোৱাকৈ, পৰিয়াল পৰিজনৰ বাবে চিকিৎসাৰ পৰ্যাপ্ত সুবিধা নোহোৱাকৈ, ল'ৰা ছোৱালীৰ শিক্ষাৰ সুবিধা নোহোৱাকৈ 23 বছৰ কাল অতিবাহিত কৰাটো কম ডাঙৰ কথা নহয়। 23 বছৰ শৰণাৰ্থী শিবিৰত কঠিন পৰিস্থিতিৰ মাজেৰে জীৱন কটোৱাটো তেওঁলোকৰ বাবে কেনে দুৰূহ আছিল কল্পনা কৰকচোন। জীৱনৰ প্ৰতিটো পল, প্ৰতিটো দিন অনিশ্চিত এক ভৱিষ্যত সমুখত লৈ জীয়াই থকাটো তেওঁলোকৰ বাবে কেনে কষ্টকৰ আছিল এবাৰ ভাবকচোন। চৰকাৰ আহিল আৰু গ'ল, কিন্তু এওঁলোকৰ কষ্টৰ কথা কোনেও নেভাবিলে। তৎসত্ত্বেও ভাৰতীয় সংবিধান আৰু সংস্কৃতিৰ প্ৰতি তেওঁলোকৰ অটুট বিশ্বাস আছিল, আৰু এই বিশ্বাসৰ বাবেই তেওঁলোকৰ জীৱনত এটা নতুন পুৱাৰ আগমন ঘটিল। সন্মানজনক এটা জীৱন যাপন কৰাৰ পথ মুকলি হ'ল। 2020 বৰ্ষৰ নতুন দশকটোৱে ব্ৰু ৰিয়াং জনগোষ্ঠীটোৰ বাবে নতুন আশা আৰু প্ৰত্যাশাৰ একাজলি পোহৰ কঢ়িয়াই আনিলে। প্ৰায় 34,000 ব্ৰু ৰিয়াং শৰণাৰ্থীক ত্ৰিপুৰাত সংস্থাপিত কৰা হ'ব। তেওঁলোকৰ পুনৰ সংস্থাপন আৰু সামগ্ৰিক বিকাশৰ বাবে কেন্দ্ৰীয় চৰকাৰে প্ৰায় 600 কোটি টকাৰ সাহায্য আগবঢ়াব। পুনৰ সংস্থাপিত প্ৰতিটো পৰিয়ালকে এটুকুৰাকৈ মাটি দিয়া হ'ব, গৃহ নিৰ্মাণ কাৰ্যটো সহায় কৰা হ'ব, তেওঁলোকক সুলভ মূল্যত খাদ্য যোগানো ধৰা হ'ব, তেওঁলোকে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ জনকল্যাণকাৰী আঁচনিসমূহৰ সুবিধাও গ্ৰহণ কৰিব পাৰিব। এই চুক্তিখন কেইবাটাও দিশত অতিশয় গুৰুত্বপূৰ্ণ। চুক্তিখনে এক সহযোগিতামূলক মনোভাৱৰ পৰিচয় বহন কৰে। চুক্তিখন সম্পাদন কৰা সময়ত ত্ৰিপুৰা আৰু মিজোৰাম দুয়োখন ৰাজ্যৰে মুখ্যমন্ত্ৰীদ্বয় উপস্থিত আছিল। দুয়ো ৰাজ্যৰে জনগণৰ শুভেচ্ছা আৰু সহমতৰ মাধ্যমত এই চুক্তি সম্পাদন কৰাটো সম্ভৱপৰ হৈছিল। ইয়াৰ বাবে মই দুয়োখন ৰাজ্যৰে জনসাধাৰণ, বিশেষকৈ দুয়োগৰাকী মুখ্যমন্ত্ৰীৰে শলাগ লৈছোঁ। চুক্তিখনে ভাৰতীয় সংস্কৃতিত সমাহিত হৈ থকা সহৃদয়তা আৰু কৰুণাৰ ভাৱকে পৰিস্ফুট কৰি তোলে। সকলোকে সন্মান কৰা আৰু মিলিজুলি একেলগে থকা কথাটো আমাৰ সংস্কৃতিতে প্ৰোথিত হৈ আছে। দুয়োখন ৰাজ্যৰে অধিবাসীসকলৰ লগতে
ব্রু রিয়াং জনগোষ্ঠীর সমূহ লোককে মই পুনর্বার অভিনন্দন জ্ঞাপন করছো। প্রিয় দেশবাসী, ইমান বৃহৎ খেলো ইন্ডিয়া প্রতিযোগিতার সফল আয়োজন করা অসমত অন্য এক ডাঙৰ কাম হৈছে। আপোনালোকেও বাতৰিত নিশ্চয় দেখিছে, কিছুদিন পূৰ্বে অসমত আটটা বিভিন্ন সংগঠনৰ 644 জন ব্যক্তিয়ে অস্ত্ৰ শস্ত্ৰসহ আত্মসমৰ্পণ কৰিছে। যিসকলে আগেয়ে হিংসাৰ পথত খোজ দিছিল, তেওঁলোকেই শান্তিত বিশ্বাস ৰাখি দেশৰ বিকাশৰ অংশীদাৰ হবলৈ সংকল্প লৈ মূলসুঁতিলৈ উভতি আহিল। যোৱা বছৰ ত্ৰিপুৰাতো 80তকৈও অধিক লোকে হিংসাৰ পথ পৰিহাৰ কৰি মূল সুঁতিলৈ উভতি আহিছে। হিংসাৰে সমস্যাৰ সমাধানৰ পথ মুকলি হয় বুলি ভবাসকলৰ এতিয়া দৃঢ় বিশ্বাস হ'ল শান্তি আৰু একতাই সমস্যা সমাধানৰ একমাত্ৰ পথ। আপোনালোকে এয়া জানি সুখী হ'ব, উত্তৰ পূবত সন্ত্ৰাসবাদ বহুমাত্ৰাই কমি গ'ল আৰু ইয়াৰ প্ৰধান কাৰণ হ'ল এই ক্ষেত্ৰত জড়িত প্ৰতিটো বিষয়কে শান্তিৰে, সততাৰে আৰু চিন্তা চৰ্চা কৰি সমাধান কৰা হৈছে। দেশৰ প্ৰতিটো কোণতে এতিয়াও হিংসা আৰু অস্ত্ৰৰে সমস্যাৰ সমাধান বিচৰাসকলক মই এই গণৰাজ্য দিৱসৰ পবিত্ৰ ক্ষণত অনুৰোধ কৰোঁ, তেওঁলোক যেন পুনৰ মূলসুঁতিলৈ ঘূৰি আহে। সমস্যাসমূহ শান্তিপূৰ্ণভাৱে সমাধানৰ বাবে নিজৰ আৰু দেশৰ ক্ষমতাত বিশ্বাস ৰাখক। আমি 21 শতিকাত জ্ঞান বিজ্ঞান আৰু প্ৰজাতন্ত্ৰৰ যুগত আছো। আপোনালোকে এনে কোনো ঠাইৰ কথা শুনিছেনে য'ত হিংসাৰ জৰিয়তে জীৱন উন্নত হৈছে? এনে ঠাইৰ কথা শুনিছেনে য'ত শান্তি আৰু সদ্ভাৱ জীৱনৰ বাবে সমস্যা হৈ পৰিছে? হিংসাই কোনো সমস্যাৰ সমাধান নকৰে। পৃথিৱীৰ কোনো সমস্যাৰ সমাধান কোনো দ্বিতীয় সমস্যাৰ সৃষ্টিৰে নহয়, অথচ বহুত সমস্যাৰ সমাধানেৰে হ'ব পাৰে। আহক আমি সকলোৱে মিলি এনে এখন নতুন ভাৰতৰ নিৰ্মাণত ব্ৰতী হওঁ য'ত শান্তি হ'ব সকলো প্ৰশ্নৰে উত্তৰ, একতা সকলো সমস্যা সমাধানৰ মূল মন্ত্ৰ হওক, ভাতৃত্বই বিভাজনৰ সকলো চেষ্টাক নাশ কৰক। প্ৰিয় দেশবাসী, আজি গণৰাজ্য দিৱসৰ পবিত্ৰ ক্ষণত মই গগনযানৰ বিষয়ে অতি আনন্দৰে ক'ব খুজিছো। দেশে এই দিশত আৰু এখোজ আগবাঢ়ি গৈছে। 2022 চনত আমাৰ স্বাধীনতাৰ 75 বছৰ পূৰ্ণ হ'ব। সেই সুযোগতে আমি গগনযান অভিযানৰ সৈতে এজন ভাৰতবাসীক মহাকাশলৈ প্ৰেৰণৰ সংকল্পক সম্পূৰ্ণ কৰিম। 21 শতিকাত গগনযান অভিযান বিজ্ঞান আৰু প্ৰযুক্তিৰ ক্ষেত্ৰত এক ঐতিহাসিক উপলব্ধি। নৱভাৰতৰ বাবে ই এক মাইলৰ খুঁটি হিচাপে পৰিগণিত হ'ব। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে এই অভিযানত মহাকাশ যাত্ৰীসকলৰ বাবে 4জনক নিৰ্বাচন কৰা হৈছে। এই 4জন যুৱক ভাৰতীয় বায়ুসেনাৰ পাইলট। এই পাৰদৰ্শী যুৱকসকল ভাৰতৰ কৌশল, প্ৰতিভা, ক্ষমতা, সাহস আৰু সপোনৰ প্ৰতীক। আমাৰ 4 বন্ধুৱে অনাগত দিনত প্ৰশিক্ষণৰ বাবে ৰাছিয়ালৈ যাব। মই বিশ্বাস কৰোঁ এয়া ভাৰত আৰু ৰাছিয়াৰ মাজত মৈত্ৰী আৰু সহযোগিতাৰ এক সুন্দৰ অধ্যায় হ'ব। এওঁলোকক এবছৰতকৈ অধিক সময়ৰ বাবে প্ৰশিক্ষণ দিয়া হ'ব। ইয়াৰ পিছতেই দেশৰ আশা আকাংক্ষাৰ এই উৰণক মহাকাশলৈ লৈ যোৱাৰ দায়িত্ব এওঁলোকৰ ভিতৰতে কোনোবা এজনৰ হ'ব। আজি গণৰাজ্য দিৱসৰ এই শুভক্ষণত এই 4গৰাকী যুৱক আৰু এই অভিযানৰ সৈতে জড়িত ভাৰত আৰু ৰাছিয়াৰ বৈজ্ঞানিক তথা অভিযন্তাসকলক শুভেচ্ছা জনাইছো। মোৰ প্ৰিয় দেশবাসী, যোৱা 3 মাৰ্চত দৃশ্য শ্ৰাব্য মাধ্যম আৰু ছ'চিয়েল মিডিয়াত এটি বিষয় অতি চৰ্চিত হৈছিল। চৰ্চাৰ বিষয়টো আছিল যে কিদৰে 107 বছৰীয়া এগৰাকী বয়োজ্যেষ্ঠ মাতৃয়ে ৰাষ্ট্ৰপতি ভৱনৰ সমাৰোহত প্ৰটকল ভাঙি ৰাষ্ট্ৰপতি মহোদয়ক আশীৰ্বাদ দিব পাৰিলে। এই মহিলাগৰাকী আছিল ছালুমৰ্দা থিমক্কা। কৰ্ণাটকত তেওঁ বৃক্ষমাতা নামেৰে প্ৰখ্যাত আৰু সেয়া আছিল পদ্ম পুৰস্কাৰ প্ৰদান সমাৰোহ। অতি সাধাৰণ পৰিয়ালৰ পৰা অহা থিমক্কাৰ অসাধাৰণ বৰঙণিৰ বিষয়ে দেশবাসীয়ে জানিলে, বুজিলে আৰু সন্মান প্ৰদৰ্শন কৰিলে। তেওঁক পদ্মশ্ৰী সন্মান প্ৰদান কৰা হৈছিল। বন্ধুসকল, আজি ভাৰতবৰ্ষই নিজৰ এই মহান ব্যক্তিসকলক লৈ গৰ্ব অনুভৱ কৰে, সিপাৰ সৈতে সম্পৃক্ত লোকক সন্মান প্ৰদান কৰি গৌৰৱ অনুভৱ কৰে। প্ৰতি বছৰৰ দৰে কালি সন্ধিয়া পদ্ম পুৰস্কাৰসমূহৰ ঘোষণা কৰা হ'ল। মই বিচাৰোঁ যে আপোনালোক সকলোৱে এই লোকসকলৰ বিষয়ে নিশ্চয়কৈ পঢ়িব, তেওঁলোকৰ বৰঙণিৰ বিষয়ে
পৰিয়ালৰ লোকৰ সৈতে চৰ্চা কৰিব। 2020 চনৰ পদ্ম পুৰস্কাৰৰ বাবে এইবাৰ 46,000ৰো অধিক মনোনয়ন লাভ কৰা হৈছিল। 2014তকৈ এই সংখ্যা 20 গুণৰো অধিক। এই পৰিসংখ্যাই এই কথাকে সূচায় যে পদ্ম পুৰস্কাৰ এতিয়া জনগণৰ পুৰস্কাৰত পৰিণত হৈছে। এতিয়া পদ্ম পুৰস্কাৰৰ সকলো প্ৰক্ৰিয়া অনলাইন মাধ্যমেৰে হয়। পূৰ্বে যি সিদ্ধান্ত সীমিত সংখ্যক লোকে লৈছিল, সেয়া এতিয়া সম্পূৰ্ণৰূপে ৰাইজৰ সিদ্ধান্তৰ ভিত্তিত হয়। পদ্ম পুৰস্কাৰক লৈ এতিয়া দেশত নতুন বিশ্বাস আৰু প্ৰত্যয় জন্মিছে। এতিয়া সন্মান লাভ কৰাসকলৰ মাজত এনে ব্যক্তিও আছে যিয়ে পৰিশ্ৰমৰ যোগেদি নিজৰ উত্তৰণ ঘটাইছে। সীমিত সম্পদৰ বাধা আৰু নিজৰ আশে পাশে বিৰাজ কৰা নিৰাশাৰ কলীয়া ডাৱৰকো নেওচি তেওঁলোক আগবাঢ়ি আহিছে। প্ৰকৃততে তেওঁৰ প্ৰবল ইচ্ছাশক্তি, সেৱাৰ মনোভাৱ আৰু নিঃস্বাৰ্থ ভাৱনাই আমাক সকলোকে অনুপ্ৰাণিত কৰে। পদ্ম পুৰস্কাৰ বিজয়ীসকলক মই পুনৰবাৰ অভিনন্দন জনাইছো আৰু আপোনালোক সকলোকে তেওঁলোকৰ বিষয়ে পঢ়িবলৈ আৰু তেওঁলোকৰ বিষয়ে অধিক তথ্য সংগ্ৰহ কৰিবলৈ বিশেষভাৱে অনুৰোধ জনালো। তেওঁলোকৰ জীৱনৰ অসাধাৰণ কাহিনীবোৰে সমাজক প্ৰকৃতাৰ্থত অনুপ্ৰাণিত কৰিব। মোৰ প্ৰিয় দেশবাসী, পুনৰবাৰ গণৰাজ্য দিৱসৰ অলেখ শুভকামনা যাচিলোঁ। এই দশকটো আপোনালোকৰ জীৱনত, ভাৰতবৰ্ষৰ জনজীৱনত নতুন সংকল্পৰ দশক হওক, নতুন সাফল্যৰ দশক হওক আৰু বিশ্ববাসীয়ে ভাৰতবৰ্ষৰ পৰা যি আশা কৰে সেই আশা প্ৰত্যাশা পূৰ্ণ কৰাৰ সামৰ্থ্য ভাৰতবৰ্ষই লাভ কৰক। এই বিশ্বাসেৰে আহক আমি এটি নতুন দশকৰ আৰম্ভণি কৰোঁ, নতুন সংকল্পৰে ভাৰত মাতৃৰ সেৱাত ব্ৰতী হওঁ। বহুত বহুত ধন্যবাদ। নমস্কাৰ।